तो हेलो गाइस, वेलकम बैक माय यूट्यूब चैनल आसाम ब्लॉग। तो आज आम जाएँ कौ जैसा अपना लोग कह आसो, तो अपना लोग के वीडियो तो चाय थक। गाइस की खबर, तो इफाले आमार आछे जानु भाई आरो इफाले मय। तो आमी जाय आसु, कह जाय आसु आमी जोर बहुत जोर जोर आमी रिजोर्ट जाय आसु। तो बुनकल आमी जाय आसु बर्तमान रिजोर्ट, हालिया रिजोर्ट ना कि कय मय एकबार जुआ नाय। तो बोलक साइलो অকল আমি আহি পালো বর্তমান জয়ন্তীপুর। তো চাই থাকক ভিডিওটো শেষলৈকে। তো হেল্ল' গাইজ, বৰ্তমান আমি যাই আছোঁ ৰিজৰ্ট আৰু কেইজনমান বন্ধু মিলি আমি যাই আছোঁ ৰিজৰ্টত। তো ৰিজৰ্টত কি কি বস্তু আছে আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো আমনি নকৰি। তো বলক। তো বন্ধুসকল, হালধীয়া ৰিজৰ্টটো এটা গাঁৱৰ পৰিৱেশৰ মাজত সোমাই আছে, অতি সুন্দৰ। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। অকল ফাইনেলি আমি আহি পালোঁ হালধীয়া ৰিজৰ্ট। তো আপোনালোকক ভিতৰত গৈ দেখাই আছোঁ কি কি আছে কি কি নাই। তো চাই থাকক ভিডিঅ'টো আপোনালোকে শেষলৈকে। তো গাড়ীবোৰ ভিতৰত সোমাই দিওঁ, তো ভিতৰত গৈ আপোনালোকক দেখাই আছোঁ চব বস্তু। এইফালে আমাৰ ৰূপম ভাই। তো বন্ধুসকল, গেটটো খুলিয়ে মই দেখিলোঁ যে কলগছ ধুনীয়াকৈ শাৰী শাৰীকৈ ৰুই থৈ দিছে, আৰু ইফালে আম গছ, আৰু ইফালে আমাৰ ভাইসকল আছে, আকিম ভাই, তো চবেই আছে ইয়াতে। তো বৰ্তমান গাড়ীখিনি ইয়াতে থলোঁ আৰু এইখন হৈছে হালধীয়া ৰিজৰ্ট। তো চাই থাকক ভিডিঅ'টো আপোনালোকে আমনি নকৰি। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ইয়াতে ধুনীয়াকৈ ডক ৰখা হৈছে দুটা মজাকৈ, তো বঢ়িয়া মজা। তো প্ৰথম প্ৰথমে দেখিলোঁ আমি কুকুৰ দুটা। তো হেল্ল' গাইজ, যদি আপোনালোকে কেতিয়াবা ইয়াতে আহে তো আপোনালোকে চাই লওক ইয়াতে, আৰু ইফালে ছাইডত এখন ঘৰ আছে, সুন্দৰ ঘৰ। তো ইয়াতে আপোনালোকে ৰাতি থাকিব পাৰিব ইয়াতে আহিলে। তো মজাকৈ আপোনালোকক দেখাই আছোঁ চব বস্তু। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। আপোনালোকে যদি ভাবে ইয়াতে কেম্পিং কৰি থাকিম, তো আপোনালোকে চাই লওক কেম্পিং কৰি মজাকৈ আপোনালোকে থাকিব পাৰিব। তো চাই লওক মজা। তো ইয়াতে বহি অলপ মস্তি কৰিব পাৰিব আপোনালোকে। তো বন্ধুসকল, এয়া চোৱা, আপোনালোকে ইয়াতে আহিলে চাহ তাহ খাই ধুনীয়াকৈ ৰেষ্ট কৰি ফেমিলিৰ লগত ধুনীয়াকৈ কথা বতৰা পাতিব পাৰিব। তো চাই লওক মজা। তো ইয়াৰ পৰা মই আপোনালোকক ভিউ পইণ্ট দেখুৱাইছোঁ, তো চাই থাকক। তো হেল্ল' বন্ধু বান্ধৱীসকল, ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, আৰু বিহুৰ সকলোকে শুভেচ্ছা থাকিল। তো আকৌ লগ পাম। তো এইখিনিতে সমাপ্ত। তো বাই।